নমস্কাৰ এমআৰ কেছৰ দৰ্শকসকলক মই ফটিকাৰে পুনৰ স্বাগতম জনাইছোঁ। আজি সন্ধিয়াভাৱে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰি শেষলৈকে চাই যাম। আৰু যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। পেট্ৰলৰ অস্বাভাৱিক মূল্যবৃদ্ধি অনিৰ্দিষ্ট কাললৈ বন্ধ ৰখা হ'ব অ'লা উবেৰৰ বাইক সেৱাসমূহ। পেট্ৰলৰ অভাৱনীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি বিভিন্ন দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰখাৰ মাজতেই গুৱাহাটী মহানগৰীত চলাচল কৰা অ'লা উবেৰ ৰেপিডৰ বাইক চালকসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। পেট্ৰলৰ অস্বাভাৱিক মূল্যবৃদ্ধিৰ প্ৰতিবাদত কাইলৈৰ পৰা অনিৰ্দিষ্ট কাললৈ গুৱাহাটী মহানগৰীত চলাচল কৰা অ'লা উবেৰ ৰেপিডো বাইকসমূহ বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ পৰৱৰ্তী খবৰটি খুবেই গুৰুত্বপূৰ্ণ খবৰ। কাজিৰঙাত নিশা জ্বলাব নোৱাৰিব লাইট। বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠানলৈ প্ৰশাসনৰ এই নিৰ্দেশ। ইলেফেণ্ট কৰিডৰৰ আশে পাশে থকা ধাবাত নিশা জ্বলাব নোৱাৰিব লাইট। কাজিৰঙা উদ্যানৰ সাতটাকৈ এনিমেল কৰিডৰত এই নিৰ্দেশনা জাৰি প্ৰশাসনৰ। ইয়াৰ পৰৱৰ্তী খবৰটি খুবেই ভাল খবৰ। আকাশলংঘী দাম বৃদ্ধিৰ মাজতে আহিল সুখবৰ। মাত্ৰ 500 টকাতে পোৱা যাব এতিয়াৰে পৰা চিলিণ্ডাৰ। সমগ্ৰ ৰাজ্যতে গেছৰ চিলিণ্ডাৰৰ দাম আকাশলংঘী হৈছে, কিন্তু ইয়াৰ মাজতে আহিছে এটা সুখবৰ। ৰন্ধন গেছৰ আকাশলংঘী মূল্যবৃদ্ধিৰ সময়তে এইবাৰ চাবুৱাত ব্যৱসায্য দামতেই পোৱা যাব গেছ। অৱশ্যে চিলিণ্ডাৰত নহয়, মাত্ৰ 500 টকাতেই চাবুৱাৰ সৰ্বসাধাৰণ ৰাইজৰ বাবে ঘৰে ঘৰে পাইপলাইন যোগান ব্যৱস্থা আৰম্ভ কৰা হৈছে। অৱশেষত দীৰ্ঘদিনৰ পাছত চাবুৱাত প্ৰথমবাৰৰ বাবে আৰম্ভ হ'ব ঘৰে ঘৰে পাইপলাইন যোগে ৰন্ধন গেছ যোগান প্ৰক্ৰিয়া। ৰঙা ফিটা কাটি দেওবাৰে এই অনুষ্ঠানটি উদ্বোধন কৰে চুবুৰীয়াৰ বিধায়ক পুনাকণ বৰুৱাই।